প্ৰবন্ধা হওক, পোনপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰলৈ প্ৰণাম জনালোঁ, লগতে গুৰুদেৱ আৰু গুৰুমালৈও প্ৰণাম। মোৰ নাম দীপ্তিময় বৰা, মোৰ ঘৰ ডিব্ৰুগড় বৰবৰুৱাত। মই এই পবিত্ৰ নামঘৰৰ বিষয়ে পোনপ্ৰথমে মোৰ ফ্ৰেণ্ড আৰু তাইৰ মাকৰ মুখেৰে জানিব পাৰিলোঁ আৰু তেওঁলোকৰ লগতে মই তালৈ গৈছিলোঁ। নামঘৰলৈ যোৱাৰ আগতে মই ইউটিউবত ভিডিঅ'সমূহ চাইছিলোঁ আৰু তেনেকৈ চাওঁতে হেমন্ত গগৈৰ ভিডিঅ' চাই পাইছিলোঁ আৰু বেলেগৰো চাই পাইছিলোঁ, নামটো পাহৰিলোঁ বাৰু, মই নাজানো চাব নালাগে বুলি। ভিডিঅ' আনৰ ভিডিঅ' চাই পোৱাৰ কাৰণে মই ঈশ্বৰৰ ওচৰত ক্ষমা বিচাৰিছোঁ। মই নামঘৰলৈ প্ৰথম গৈছিলোঁ নৱেম্বৰ মাহৰ 2020ত। মোৰ খুব এলাৰ্জি হয়, ফেব্ৰুৱাৰীৰ লাষ্টৰ পৰা মে' ফাৰ্ষ্টলৈকে এলাৰ্জিয়ে দেখা দিয়ে। এবাৰ কিন্তু নামঘৰৰ পৰা অহাৰ পিছত মোৰ তেনেকৈ কোনো এলাৰ্জিয়ে দেখা নিদিলে। শেষলৈ অকণমান হৈছিলে যদিও সেইটো মোৰ সাক্ষৰটো নিদিয়াৰ কাৰণে হ'ল বুলি ভাবিছোঁ। মোৰ খুব শুকান কাহ হয়, প্ৰায় 3-4 বছৰমানৰ পৰা মাজে মাজে হৈয়ে থাকে। সেই কাহটো মই সম্পূৰ্ণকৈ সুস্থ হ'লোঁ মোৰ নামঘৰৰ পৰা অহাৰ পিছত, আজিলৈকে কাহ এদিনো হোৱা নাই। আৰু মোৰ পেটৰ অসুখ হৈছিল, মই তাৰপৰা অনা পানী খায়ে পেটৰ অসুখটো ভাল পালোঁ। মোৰ গালত অকণমান এনেকুৱা দাগ আছিল, মই নামঘৰৰ পৰা অনা তেল লগাই প্ৰভু নাম লৈ সেই দাগটো ভাল হ'ল। আৰু 10 দিনমানৰ আগতে মোৰ অলপীয়াকৈ জ্বৰ উঠিছিল, মই লঘোণ দিলোঁ আৰু প্ৰাৰ্থনা গালোঁ প্ৰভু নাম লৈ তেল লগাই, মই জ্বৰটো সম্পূৰ্ণৰূপে সুস্থ হ'লোঁ। আৰু আছে সমস্যা, যিটো উদ্দেশ্যে মই নামঘৰলৈ গৈছিলোঁ সেইটো এতিয়াও হ'বলৈ বাকী আছে। মোৰ প্ৰভু ঈশ্বৰৰ ওপৰত সম্পূৰ্ণ বিশ্বাস, তেওঁ যেন সোনকালে সমাধান কৰি দিব যাতে মই আকৌ এনেকৈ সাক্ষৰ দিব পাৰোঁ সোনকালে। শেষত ঈশ্বৰলৈ পুনৰবাৰ প্ৰণাম জনালোঁ, গুৰুদেৱ আৰু গুৰুমালৈ প্ৰণাম। কৰোণা মহামাৰী সোনকালে পৃথিৱীৰ পৰা নাইকিয়া হওক, সকলো দাহ দেখিকেই ঈশ্বৰে সুস্থ ৰাখক, আকৌ আগৰ দৰেই যেন আমি নামঘৰলৈ অতি সোনকালে যাব পাৰোঁ তাৰে কামনা কৰি মোৰ সাক্ষৰটি ইমানতে সামৰণি মাৰিলোঁ। ঈশ্বৰৰ প্ৰশংসা হওক। মোৰ নাম বিশ্ব সোণৰ, মোৰ দেৰগাঁও চাৰিআলিৰ ওচৰত ঘৰ। প্ৰথমতে সৃষ্টিকৰ্তা ঈশ্বৰক মই প্ৰতিপ্ৰতি ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু গুৰুদেৱ আৰু গুৰুমালৈ মোৰ শ্ৰদ্ধা আৰু নমস্কাৰ জনাইছোঁ। লগতে গুৰুদেৱৰ লগত থকা ঈশ্বৰ বিশ্বাসী দাস দাসী সকলোকে শ্ৰদ্ধা আৰু মৰমেৰে নমস্কাৰ জনাইছোঁ। মই লকডাউন থকাৰ কাৰণে ঘৰৰ পৰাই সাক্ষ্য দিবলৈ লৈছোঁ। প্ৰভু যীশুখ্ৰীষ্টৰ কোটি কোটি ধন্যবাদ জনাই যে প্ৰভু যীশুৰ ওচৰত মই নিজেই পাপ স্বীকাৰ কৰিছোঁ। মই নাজানি নাভাবি নুবুজি বেয়া কুকৰ্ম কৰিছিলোঁ, গাহৰি মাংস আৰু মদ খাই ঘৰৰ মানুহৰ মাজত বেয়া ব্যৱহাৰ কৰিছিলোঁ। 2020 চনত যেতিয়া মোৰ মানুহগৰাকীয়ে প্ৰভু যীশুৰ সুস্থকাৰী ৰোগে নামঘৰৰ বিষয়ে গম পাই গৌৰীবৰ ওচৰলৈ গৈছিল, সেইদিনাই তাই ঘৰলৈ আহি মোক প্ৰভু যীশুৰ ঈশ্বৰবাণী বাক্য প্ৰাৰ্থনা বিষয় লৈ ক'লে। কেইদিনমানৰ পিছত আমি দুয়ো প্ৰাৰ্থনা গৃহলৈ গৈছিলোঁ। গুৰুদেৱে প্ৰভু যীশু ঈশ্বৰৰ বিষয় লৈ বহুত কথা আমাক বুজাই ক'লে, প্ৰভু যীশুৰ বিশ্বাস কৰাৰ কথা, প্ৰাৰ্থনা ব্ৰত থকাৰ কথা। মোৰ মানুহগৰাকী বহুদিনৰ পৰাই কোমৰৰ বিষ, পায়ুচ ভৰিৰ বিষ হৈ আছিল, মোৰো পিঠি চাইডে ডিঙিৰ পৰা ভৰিলৈকে বিষ হৈ আছিল। এতিয়া আমি দুয়োৰে প্ৰভু যীশু ঈশ্বৰৰ নাম লৈ তেল পানী লগাই প্ৰাৰ্থনা কৰি কৰি থাকোঁ আৰু পবিত্ৰ বাইবেল পঢ়ি থাকোঁ। দুয়োৰে এতিয়া আমি বেমাৰৰ পৰা আৰোগ্য হৈছোঁ। গাহৰি মাংস মদ খোৱাটো বাদ দিলোঁ। প্ৰভু যীশু বিশ্বাস কৰিলে সকলোৱে পাপৰ পৰা মুক্ত কৰা, বেমাৰ আজাৰৰ পৰা পৰিত্ৰাণ কৰা, সকলো ফলৰ পৰা আমাক প্ৰভুৱে বচাই ৰখা একমাত্ৰ প্ৰভু যীশুখ্ৰীষ্ট সত্য আৰু পবিত্ৰ ঈশ্বৰহে। এয়ে মই প্ৰভু যীশু ঈশ্বৰ দিবলগীয়া সাক্ষ্য। প্ৰেইজ দ্য লৰ্ড, আমেন।